নখ চুকীয়া বা নখ কোনাপুত যোৱা সমস্যাৰ পৰা পৰিত্ৰাণ আপোনালোকে এনেদৰে যদি ব্যৱহাৰ কৰে সম্পূৰ্ণৰূপে সুফল পাব। আপোনালোকৰ নখৰ প্ৰচণ্ড বিষ পোজ এই নখ কোনাপুত যোৱা বা নখ চুকীয়াৰ সমস্যা আপোনালোকৰো আছে নেকি? এই নখ চুকীয়া বা নখ কোনাপুত যোৱাৰ ফলত আপোনাৰ নখটো প্ৰচণ্ড বিষ বা নখটো মৰি যোৱা, নখত পোজ জমা হোৱা, এনেকুৱা সমস্যাই আপোনালোকো সমস্যাৰ সৃষ্টি কৰি আছে নেকি? যদিহে কৰি আছে, আজি এই ভিডিঅ'টি আপোনালোকৰ বাবে। মই কৰি দেখুৱাম নখত মোৰ কেনেদৰে আপোনালোকে কি কৰিব লাগে, লগতে বস্তুখিনিও আপোনালোকক মই আজি চিনাকি কৰাই দিম। কিয়নো আগতে মই যদিও নখ চুকীয়া বা নখ কোনাপুত যোৱাৰ ওপৰত ভিডিঅ' বনাইছিলোঁ, বহুতে উপকৃত হৈছিল, যদিও বহুতে মোক বস্তুখিনি কোনোবাই চিনি পোৱা নাই বুলি কৈছিল বা কেনেকুৱাকৈ কি কৰিব লাগে ইনবক্সত বা কমেণ্ট বক্সত সুধি থাকে আৰু সকলোকে ৰিপ্লাই কৰাটো মোৰ সম্ভৱো নহয়। সেয়ে আজি মই আপোনালোকক মোৰ ভৰিত কেনেকৈ কি কৰিব লাগে দেখুৱাই দিম। যদিও মোৰ নখ চুকীয়া বা নখ কোনাপুত যোৱা সমস্যা হোৱা নাই, সেইবাবে আচলতে কিছুমান বস্তু মই নেদেখাই পেলাই কৈ দিওঁ, যিহেতুকে সেই সমস্যাটো মোৰ নাথাকে। তথাপিও আজি আপোনালোকক মই এই সমস্যাটো কেনেকৈ কি কৰিব লাগে মোৰ ভৰিতে এপ্লাই কৰি দেখুৱাম। যদি পেজটি ফ'ল' কৰা নাই ফ'ল' কৰিব, ভিডিঅ'টি যিমান পাৰে শ্বেয়াৰ কৰিব যাতে এই নখ চুকীয়া নখ কোনাপুত যোৱা সমস্যাৰ পৰা সকলোৱে পৰিত্ৰাণ পাব পাৰে। বলক এতিয়া পলম নকৰি মই বস্তুখিনি চিনাকি কৰাই দিওঁ, লগতে মোৰ ভৰিত কেনেকৈ কি কৰিব লাগে আপোনালোকে সকলোখিনি দেখুৱাই দিম। বলক নখ কোনাপুত যোৱা বা নখ চুকীয়াৰ পৰা পৰিত্ৰাণ পাব পৰা বস্তুখিনি আপোনালোকক মই চিনাকি কৰাই দিওঁ, লগতে আপোনালোকে কি কৰিব লাগে সকলোখিনি মই দেখুৱাই দিম আজি, কাৰণ বহুতে বুজি নাপায় যিহেতুকে বা মোৰো ৰিপ্লাই কৰি থকা সম্ভৱ নহয়। সেইবাবে ভৰিখনত মোৰ ভৰিতে দেখুৱাইছোঁ, বিভিন্ন কাম কৰি থকা হয়, বাহিৰত বোকা পানী গচকি থকা হয়, সেইবাবে ইমান এটা ভাল নহয়, আপোনালোকে সেইটো ইগনোৰ কৰিব। লগতে বস্তুখিনি আপোনালোকক মই দেখুৱাই দিওঁ। এতিয়া এয়া চাব, প্ৰথমতে আমাক লাগিব এয়া কটন বা কপাহ ল'ব, তাৰপিছত আমাক লাগিব এয়া কৰ্পূৰ। দেখিছেনে, কৰ্পূৰৰ কথাটো বহুতে কৰ্পূৰটো ভালকৈ চিনিব পৰা নাছিল, সেইবাবে মই আজি দেখুৱাই দিছোঁ। এনেকৈ আপোনালোকে কিনিবলৈ পাব খোৱা কৰ্পূৰ, এইটো আমি লাড্ডু বনাওঁতেও ব্যৱহাৰ কৰোঁ। এয়া চাওক এনেকুৱা ধৰণে থাকে, আমাক ইমানকণ নালাগে, ইমানখিনি প্ৰয়োজন নাই, যিহেতুকে এইখিনি হ'লে হ'ব। এনেকৈ আমাৰ ধুনীয়াকৈ শান শানকৈ থাকে এইখিনি কৰ্পূৰ। আমি ল'ম ইয়াৰ পৰা, পূজাৰ সামগ্ৰী পোৱা দোকানত আপোনালোকে পাই যাব, 10 টকাতে বহুখিনি পায়। এয়া এইখিনি কৰ্পূৰ লৈছোঁ আৰু এইকেইটা হৈছে লং। দুটা পদ্ধতি আপোনালোকক মই দেখুৱাম। এইকেইটা লং, লংখিনি গুড়ি কৰি ল'ব লাগিব, লংখিনি গুড়ি কৰি ল'ব লাগিব। যদিহে আপোনালোকৰ নখটো কোনাপুত গৈ পেলাই পোজ জমা হয় বা আপোনালোকৰ প্ৰচণ্ড বিষ হয়, নখটো মৰি যায়, এই গোটেইখিনি বস্তুৱে আপোনালোকৰ উপকাৰ পাব বা আপোনালোকে সুফল পাব যদি এনেদৰে ব্যৱহাৰ কৰে। ভৰিখন দেখুৱাইছোঁ, বেয়া নাপাব, কাৰণ বহুতে মোক প্ৰেক্টিকেলকৈ দেখুৱাব কয় বাবেহে মই দেখুৱাইছোঁ, যাতে সকলোৱে বুজি পায়। আৰু এয়া হৈছে নাৰিকল তেল, মই চুলিত লগাওঁ যিহেতুকে এই বটলটোত থৈ দিলে সুবিধা হয়, সেইবাবে মই ইয়াতে ভৰাই থওঁ। গতিকে এনেকৈ আমি নাৰিকল তেল ল'ম, অকণমান উলিয়াই চাব। ইমানখিনি নাৰিকল তেল মই উলিয়াই লৈছোঁ, উলিয়াই পেলাই ইয়াতে কৰ্পূৰখিনি আমি মিহলি কৰিম। ধুনীয়াকৈ গুড়ি কৰি দিব আপোনালোকে কৰ্পূৰখিনি, এনেকৈ মিহলি কৰিম। মিহলি কৰি এই কামটো আপোনালোকে দিনৰ ভাগত কৰিব, ৰাতিপুৱা সময়ত কৰিব। এনেকৈ নাৰিকল তেলৰ লগত কৰ্পূৰখিনি মিহলি কৰি ধুনীয়াকৈ গুড়ি হৈ যায়, ইচ্ছা কৰিলে আপোনালোকে অকণ পিচিও দিব পাৰে। মিহলি কৰি এনেকৈ আপোনালোকে নখটোত লগাব বস্তুখিনি, দেখিছেনে, কৰ্পূৰৰ আৰু নাৰিকল তেলৰ যি মিশ্ৰণটো, সেয়া আপোনালোকে এনেকৈ নখত লগাব। লগাই পেলাই এয়া যে কটন জেল মই লৈছোঁ, কটনখিনি এনেকৈ সৰু সৰুকৈ বল বনাব, বহুত ডাঙৰ নহয়, এয়া এনেকৈ সৰুকৈ আপোনালোকে কটনৰ বল বনাব 4টা, যিহেতুকে 2খন ভৰিত আমাক লাগিব, গতিকে 4টা বল হ'লে হ'ব। বিশেষকৈ আমাৰ যিহেতুকে নখ কোনাপুত যোৱা সমস্যাটো বুঢ়া আঙুলিতে বেছিকৈ হয়, গতিকে 2টা হ'লে হ'ল। এনেকৈ আপোনালোকে ল'ব কটনখিনি, দেখিছে, অকণমান সৰুকৈ ল'ব, লৈ পেলাই আপোনালোকে 2টা কোণাতে এনেকৈ কটনখিনি গুজি থ'ব, মই যেনেদৰে দেখুৱাইছোঁ। ৰাতিপুৱা উঠি পেলাই এনেকৈ আপোনালোকে কৰ্পূৰ আৰু নাৰিকল তেল মিহলি কৰি কটনখিনিটো অকণমান লগাব, লগাই পেলাই এনেকৈ 2টা কোণাতে আপোনালোকে কটনখিনি গুজি থ'ব ভৰিৰ, এয়া 2টা কোণাতে এনেকৈ সুমুৱাই যাব ধুনীয়াকৈ, অকণমান সৰু সৰু বল কৰিলে হ'ল।
আৰু কোনাপুত গৈ থকা নখবোৰ এনেও অকণমান বহল বহল হৈ যায়, গতিকে তাত ধুনীয়াকৈ তোলাখিনি আমাৰ সোমাই যায়। মই মাক লগাই দিওঁ এনেকৈ, মোৰ তাত যিহেতুকে কোনাপুত যোৱা নাই সেইবাবে তথাপিও মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ, আপোনালোকক লক্ষ্য কৰিব। এনেকৈ সোমোৱাই যাব, যিহেতুকে দুয়ো কোণাই আপোনালোকে কটনখিনি সোমাই থৈ দিব। সোমোৱাই থৈ পেলাই ৰাতি আপোনালোকে কটনখিনি উলিয়াই দিব। এনেকৈ ধুনীয়াকৈ সৰু এডাল ধূপৰো ল'ব পাৰে বা বাঁহৰো ধুনীয়াকৈ বনাই ল'ব পাৰে। কটনখিনি এনেকৈ ৰাতিপুৱা সোমাই দিব আৰু ৰাতি উলিয়াই দিব শোৱাৰ আগত। এনেকৈ যদি আপোনালোকে এসপ্তাহ কৰে, আপোনালোকৰ সম্পূৰ্ণৰূপে নখ চুকীয়াৰ সমস্যা বা নখ কোনাপুত যোৱাৰ সমস্যা ঠিক হৈ যাব, বিষ নাইকিয়া হ'ব, পুজ জমা হোৱাটো নাইকিয়া হ'ব। বিশেষকৈ যিহেতুকে আমি দিনত বোকা পানী চাৰ্ফ এইবোৰ লাৰি থাকোঁ, সেইবাবে আচলতে আমাৰ এনেকৈ নখ চুকীয়া বা কোনাপুত যোৱা সমস্যাটো হয়। আপোনালোকে এনেকৈ এসপ্তাহ কৰক আৰু মোক জনাবলৈ আপোনালোকে নাপাহৰিব। এইটো হৈছে আমাৰ দিনৰ পদ্ধতি। এতিয়া আপোনালোকক ক'বলৈ ওলাইছোঁ মই ৰাতি আপোনালোকে কি কৰিব নখ চুকীয়াৰ পৰা পৰিত্ৰাণ পাবলৈ। ৰাতি আপোনালোকে, মই যে লং কেইটামান লৈছিলোঁ এইটো মই কৰি নেদেখাওঁ, বস্তুখিনি আপোনালোকক দেখুৱাই দিওঁ। এয়া লং কেইটামান যে লৈছিলোঁ, এই লংখিনি ধুনীয়াকৈ গুড়ি কৰিব। লংখিনি গুড়ি কৰি আপোনালোকে ইচ্ছা কৰিলে ধুনীয়াকৈ এটা বটলতো মিশ্ৰণটো বনাই থ'ব পাৰে, সদায় বনাই থকাতকৈ তাৰ পৰা ব্যৱহাৰ কৰি থাকিব। নাৰিকল তেলৰ লগত লঙৰ গুড়িখিনি মিহলি কৰি আপোনালোকে ৰাতি সেয়া নাৰিকল তেল আৰু লং গুড়ি মিহলি নাৰিকল তেলখিনি এনেকৈ আপোনালোকে নখত লগাব, আৰু সম্পূৰ্ণ ভৰিখনতো আপোনালোকে লগাব পাৰে। যদিহে আপোনালোকৰ ভৰিখন ফটা সমস্যা আছে বা নখ চুকীয়া বা বিভিন্ন নখৰ সমস্যা আছে, সেই গোটেইখিনিতে আপোনালোকক কাম দিব এই লং আৰু নাৰিকল তেলৰ মিশ্ৰণখিনিয়ে। আপোনালোকে ব্যৱহাৰ কৰিব। আশা কৰোঁ আজিৰ ভিডিঅ'টিয়ে আপোনালোকক যথেষ্টখিনি উপকৃত কৰিব, যিহেতুকে বহুতে জানিব বিচাৰি আছিল এই নখ চুকীয়া আৰু নখ কোনাপুত যোৱাৰ সমাধান। এনেদৰে ব্যৱহাৰ কৰিব আৰু মোক জনাবলৈ নাপাহৰিব কেনেকুৱা ৰিজাল্ট পালে। আপোনালোকে সাৰ্থক হ'লেহে মোৰ ভিডিঅ'টিয়ে সফলতা লাভ কৰে। আজিলৈ এৰিছোঁ, পুনৰ নতুন ভিডিঅ' এটিৰে লগ পাম। সকলো ভালে থাকক, ভিডিঅ'টি যিমান পাৰে শ্বেয়াৰ কৰক। লগতে আপোনালোকে ইউটিউবত মোৰ ডিম্পী ডায়েৰী বুলিয়ে আছোঁ, পেজৰ নামেৰে পেজৰ লিপিখন আপোনালোকে চাব পাৰে। এৰিছোঁ আজিলৈ, সকলো ভালে থাকক।